নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা হোলচেল ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ধুনীয়া ধুনীয়া ইউনিক কালেকশ্যন লগতে ৰিজনেবল প্ৰাইজত বস্তুসমূহ আপোনালোকে ল'বৰ কাৰণে চেনেলটো এবাৰ ভিজিট কৰিব কালেকশ্যনসমূহ চাব আৰু যদি ভাল লগা যেন পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব অসমৰ ভিতৰত পাৰচেজ যদি 500লৈ কৰে তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী থাকিব আৰু আউট অফ আছাম আপোনালোকে 500ৰ ওপৰত পাৰচেজ কৰিলে 100 रुपीस শিপিং পে কৰিব লাগিব আৰু তাতকে তলত হলে 150 শিপিং এতে কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ বহুত দেৰি নকৰোঁ খুব ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান আহিছে বিহু আহি আছে বিয়া আহি আছে গিফটিঙৰ কাৰণে আপোনালোকক কালেকশ্যন প্ৰয়োজন হৈছে সেইকাৰণে ধুনীয়া কালেকশ্যন কিছুমান লৈ আহিছোঁ আপোনালোকে যদি এই কালেকশ্যনসমূহ ইমান কম দামত পায় কেনেকুৱা আহে বুলি ডাউট আছে তেতিয়াহ'লে মোৰ ফেচবুক পেজ মাছানাছ কালেকশ্যন পেজটো এবাৰ ভিজিট কৰিব তাতে কাস্টমাৰৰ ৰিভিউবোৰ দিয়া থাকে আপোনালোকে চাই ল'ব পাৰিব এতিয়া প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ প্ৰথম কালেকশ্যন এটা খুব ধুনীয়া খেৱালি ফুল ডিজাইন মই পিন্ধি আছোঁ আৰু এইটো মাল্টি কালাৰত আছে বিৰাট ধুনীয়া দুটা বলমনি আছে আৰু টাৰ্চেলডালত তিনিটা কালাৰ আছে ব্লু কালাৰ গ্ৰীণ কালাৰ আৰু ৰেড কালাৰ আৰু যিটো খেৱালি আছে তিনিটা ষ্টেপত আছে তিনিটা খেৱালি লগ কৰি বনাইছে বহুত বেছি ধুনীয়া এটা কালেকশ্যন ইয়াৰিংছবোৰ থাকিব টপত যিসকলে টপ ভাল পায় মোৰ দৰে তেওঁলোকে এই কালেকশ্যনটো বহুত বেছি ভাল পাব আৰু কাপোৰৰ লগত মেচিং কৰি যদি পিন্ধিব খোজে মাল্টি কালাৰটো সবৰ লগত ধুনীয়াকৈ মেচিং হৈ যায় প্ৰাইস আহিব অনলি 450 रुपीस এই কালেকশ্যনটো প্ৰাইস আহিব অনলি 450 रुपीस খুব বেছি ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগে আপোনালোকৰ স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কিন্তু চাওক খুব মৰম লগা এটা বাটাৰফ্লাই ডিজাইনৰ কালেকশ্যন হয় দেখিছেনে বহুত বেছি মৰম লগা এটা কালেকশ্যন যিসকলে হোৱাইটত কিবা কালেকশ্যন পিন্ধিব বিচাৰে তেওঁলোকে ল'ব পাৰিব বিৰাট ধুনীয়া বাটাৰফ্লাই ডিজাইনত আছে আৰু ইয়াৰিংছৰো তেনেকৈ হেংগিঙত থাকিব বহুত ধুনীয়া কালেকশ্যন ওচৰৰ পৰা দেখুৱাইছোঁ ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব মই এবাৰ পিন্ধি দেখুৱাইছোঁ আপোনালোকে ভালদৰে বুজি পাব এই চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ কাপোৰযোৰৰ লগত বহুত এটা মেচিং হোৱা নাই যদি কিবা হোৱাইট কালাৰৰ কাপোৰৰ লগত পিন্ধিব খোজে বহুত বেছি ধুনীয়া লাগিব পাৰ্ল ডিজাইনত আছে ইয়াৰিংছটো দেখিছেনে হেংগিঙত আছে যদি এইটো ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 270 रुपीस ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 270 रुपीसত বহুতেই মৰম লগা এটা কালেকশ্যন বহুত ধুনীয়া কালেকশ্যন হয় কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাই আছোঁ নেক্সট কালাৰটো চাওক এইটো পিংক কালাৰত আহিব যিসকলে পিংক কালাৰটো বিচাৰি আছে তেতিয়াহ'লে পিংক কালাৰটো লৈ ল'ব পাৰিব ইয়াৰে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে যদি ভাল লাগে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো পিংক কালাৰ থাকিব মই পিন্ধি থকাটো ৰেড কালাৰ আছে এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 270 रुपीस অনলি 270 रुपीसত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে নেক্সট এডাল গলপতা দেখুৱাইছোঁ বহুত মৰম লগা গলপতা হয় দেখিছেনে বিৰাট ধুনীয়া ৰেড কালাৰ আছে আৰু এই কালেকশ্যনটো আপোনালোকে ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব ইয়াৰিংছৰ টপত আছে কিন্তু ধুনীয়া হেভি এটা কালেকশ্যন হয় এয়া চাওক ওচৰৰ পৰা দেখুৱাইছোঁ বহুত ধুনীয়া হয় ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইস আহিব অনলি 299 অনলি 299 ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে টাৰ্চেলত থাকিব ওচৰৰ বুজাৰ সুবিধাৰ্থে মই একদম ওচৰৰ পৰা কালেকশ্যনটো দেখুৱাইছোঁ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ আৰু এডাল গলপতা দেখুৱাইছোঁ যিটো মই পিন্ধি আছোঁ খুব ধুনীয়া ষ্টাৰ ডিজাইনত আছে ইয়াৰিংছৰ টপত থাকিব এনেকৈ যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 200 रुपीस মাত্ৰ 200 रुपीसত ধুনীয়া এডাল গলপতা পাই আছে দেখিছেনে মই পিন্ধিছোঁ ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ বিগ সাইজৰ এটা জাপি বহুত ধুনীয়া জাপি হয় এইটো ইয়াৰিংছ থাকিব টপত যদি কোনোবা ব্ৰাইডে পিন্ধিব বিচাৰে বহুত ধুনীয়া লাগিব এই কালেকশ্যনটো ইয়াৰিংছৰ টপত থাকিব আৰু এইটো বিগ সাইজৰ জাপি দেখিছে হাতৰ তলুৱাত লৈ মই দেখুৱাইছোঁ কিমানখিনি ডাঙৰ হয় বেক সাইডটো চাই লওক বেক সাইডটো আহিব এনেকুৱা ধৰণৰ আৰু টাৰ্চেলডাল হেভি টাৰ্চেলত আছে যথেষ্টখিনি দীঘল হয় ধুনীয়াকৈ লংকৈ যদি ছেট এটা পিন্ধিব বিচাৰিছে এই কালেকশ্যনটো লৈ ল'ব পাৰিব লং ছেট এটা যদি পিন্ধিব বিচাৰিছে তেতিয়াহ'লে এই ছেটটো লৈ ল'ব পাৰিব প্ৰাইস আহিব অনলি 450 रुपीस প্ৰাইস আহিব অনলি 450 টকা ধুনীয়া এটা কালেকশ্যন লং ছেট এটা ব্ৰাইডসকলে পিন্ধিব বিচাৰিলে এই ছেটটো লৈ ল'ব পাৰিব অনলি 450 रुपीस হেভি টাৰ্চেলত আছে ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব সেম ডিজাইনতে আৰু এটা দেখুৱাইছোঁ এইটো মাল্টি কালাৰ আছে এইটো আহিব মাল্টি কালাৰত ইয়াৰিংছৰ টপতে থাকিব ইয়াৰে মটৰমণি দিয়া আছে
যদি আপোনালোকৰ এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব খুবেই ধুনীয়া কালেকশ্যন হয় অনলি 450 ৰুপিছত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট কেইযোৰমান ঝুমকা দেখুৱাব ওলাইছোঁ ঝুমকা ইয়েৰিং অসমীয়া গহনাৰ যদি ভাল লাগে আপোনালোকে লৈ ল'ব পাৰিব বৰ ধুনীয়া ঝুমকা ইয়েৰিং হয় ধুনীয়াকৈ খেৱালি ফুল এটা আছে তাৰ তলত ঝুমকাটো থাকিব ডিজাইনটো নিশ্চয় আপোনালোকে ধৰিব পাৰিছে খুবেই ধুনীয়া প্ৰাইস আহিব অনলি 140 ৰুপিজ প্ৰাইস আহিব অনলি 140 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট আৰু এটা আছে এইটো চেইন চিষ্টেমত ইয়েৰিংযোৰ ধুনীয়াকৈ চেইনত থাকিব তলত ঝুমকাটো থাকিব ওপৰত খেৱালি ফুল আছে এইটোৰ প্ৰাইস আহিব 170 ৰুপিজ এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই ধুনীয়া এটা কালেকশ্যন অনলি 170 ৰুপিজ অনলি 170 ৰুপিছত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ এইটো আহিব ডাৰ্ক ব্লু কালাৰত দেখিব ব্লেক কালাৰ যেনো লাগিছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইযোৰৰ প্ৰাইস আহিব অনলি 140 ৰুপিজ এইযোৰৰ প্ৰাইস আহিব অনলি 140 ৰুপিজ এইযোৰ যদি ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এযোৰ দেখুৱাইছোঁ চেইনত থকা এইযোৰ মাল্টি কালাৰ থাকিব এইযোৰ মাল্টি কালাৰ থাকিব যদি মাল্টি কালাৰটো আপোনালোকৰ ভাল লাগে মাল্টি কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব এইযোৰৰ প্ৰাইস আহিব 170 ৰুপিজ সৰু কেইযোৰৰ প্ৰাইস 140 আৰু চেইন থকা ডাঙৰ কেইযোৰৰ প্ৰাইস 170 হ'ব 140 আৰু 170 ইয়াৰ লগতে কেইটামান ফিংগাৰিং দেখুৱাইছোঁ যিবোৰ 100 ৰুপিছতে পাব কিন্তু সিংগলকৈ দিয়া নহয় কিবা যদি কালেকশ্যন লয় তাৰ লগত আপোনালোকে এই ফিংগাৰিং ল'ব পাৰিব বৰ ধুনীয়া এটা জাপি ডিজাইনৰ ফিংগাৰিং হয় এইটো অনলি 100 ৰুপিছত পাব আৰু এডজাষ্টেবল হয় ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো জাপি ডিজাইনত আছে ডিজাইনটো অকণমান বেলেগ হয় যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এইটো ৰেড কালাৰত এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব যিকোনো কিবা বেলেগ কালেকশ্যনৰ লগত এই কালেকশ্যনবোৰ লৈ ল'ব পাৰিব নেক্সট আৰু এটা দেখুৱাইছোঁ মুঠি খাৰু লেখীয়া ডিজাইনত দেখিছেনে এইটো ওচৰৰ পৰা দেখুৱাইছোঁ ডিজাইনটো কমপ্লিট গোল্ডেন কালাৰত আছে মুঠি খাৰু ডিজাইনত আছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ বিৰাট ধুনীয়া এটা মেজবিৰি ছেট হয় বেক ছাইডটো আগতে দেখুৱাই লৈছোঁ ফ্ৰণ্ট ছাইডটো চাওক খুব বেছি মৰম লগা এটা কালেকশ্যন এটা হেভি কালেকশ্যন পাই আছে একদম ৰিজনেবল প্ৰাইসত তলৰ কালাৰৰ বিটছ দি আছে ওপৰৰখিনি ডাৰ্ক পাৰ্পল হ'ব তলৰটো লাইট পাৰ্পল আহিব লং ছেট হয় ব্ৰাইড হিচাপে যদি পিন্ধিব খোজে অলপ ইউনিক এটা কালেকশ্যন তেতিয়াহ'লে লৈ ল'ব পাৰিব আৰু নহ'লে কিবা কাপোৰৰ লগত আপোনালোকৰ মেচিং হোৱাকৈ যদি বিচাৰি পোৱা নাই এই কালেকশ্যনটো তেতিয়াহ'লে আপোনালোকে লৈ ল'ব পাৰিব একদম ইউনিক কালেকশ্যন এটা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰাইস আহিব অনলি 650 ৰুপিজ প্ৰাইস আহিব অনলি 650 ৰুপিজ শ্বিপিং ফ্ৰী বহুতেই ধুনীয়া এটা কালেকশ্যন হয় নেক্সট আৰু এটা ছেট চাওক বহুত বেছি ধুনীয়া এটা ডিজাইন হয় বিটছত আছে ৰেড বিটছৰ আছে এইটো মই পিন্ধি কেনে দেখুৱাম আপোনালোকে ভালদৰে বুজি পাব এইটো চাওক মই পিন্ধি দেখুৱাইছোঁ একদম চুটিকৈ মই পিন্ধিছোঁ একদম লাষ্ট চুটি এনেকৈ পিন্ধিব পাৰিব তাতকৈ আৰু লংকৈ যদি পিন্ধিব বিচাৰে আপোনালোকে যথেষ্টখিনি লংকৈ ইমান মান হ'লে পিন্ধিব পাৰিব মই যিটো একদম লাষ্ট চুটি কৰি পিন্ধিব পাৰিম মই সেইখিনিলৈ পিন্ধিছোঁ বহুত ধুনীয়া লাগে কালেকশ্যনটো ইয়েৰিংযোৰ আহিব এইযোৰ আৰু এইটোৰ প্ৰাইস আহিব অনলি 450 ৰুপিজ মই আপোনালোকক কওঁ এইটো আপোনালোকে যদি কালেকশ্যনটো লয় এটা খুব ভাল কোৱালিটি পাব অনলি একদম ৰিজনেবল প্ৰাইস এটাত কম প্ৰাইস এটা খুবেই ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কোৱালিটি যে বহুত বেছি ভাল পাব প্ৰাইসটো হিচাপত কোৱালিটি বহুত বেছি ভাল পাব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 450 ৰুপিজ বহুত বেছি ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাই গৈ আছোঁ এইটো মই লংকৈ পিন্ধি কিনে এবাৰ দেখুৱাইছোঁ ইয়াতকৈও লং আপোনালোকে পিন্ধিব পাৰিব ইয়াৰ কালাৰ অপশ্যন আছে ব্লেক কালাৰ যদি ব্লেক কালাৰটো ভাল লাগে ব্লেক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ব্লেক কালাৰটো ভাল লাগিলে ব্লেক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 450 ৰুপিজ মই পিন্ধি থকাটোৰ নিচিনাই লাগিব পিন্ধিলে এইটো ব্লেক কালাৰ থাকিব যদি ব্লেক কালাৰটো আপোনালোকৰ কাপোৰৰ লগত মেচিং হয় তেতিয়াহ'লে ব্লেক কালাৰটো লৈ ল'ব বহুতেই ধুনীয়া এটা কালেকশ্যন হয় নেক্সট কালেকশ্যনটো চাওক বহুত বেছি এটা মৰম লগা জাপি হয় পিংক ষ্টনৰ কাম কৰা আছে ভিতৰখন একদম ওচৰৰ পৰা দেখুৱাইছোঁ কোৱালিটি খুব বেছি ভাল পাব প্ৰাইসটো আহিব অনলি 250 ৰুপিজ মাত্ৰ 250 টকাত বহুতেই এটা ধুনীয়া কালেকশ্যন ইয়েৰিংযোৰ আহিব এইযোৰ এইটো কমপ্লিট পিংক ষ্টনত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু চেইনডাল থাকিব 26 ইঞ্চ এটা চেইনডাল থাকিব 26 ইঞ্চ আপোনালোক ইয়ালৈ আহিব তো বহুতখিনি লং হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 250 ৰুপিজ সেম ডিজাইনত কালাৰ অপশ্যন পাব
সেম ডিজাইনৰ কালাৰ অপশ্যন আছে মই সেইটোও দেখুৱাই দিম এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 250 ৰুপিজ নেক্সট কালাৰ অপশ্যনটো দেখুৱাইছোঁ ডিজাইন সেমে থাকিব ইয়াতে ৰেড আৰু হোৱাইট ষ্টনৰ কাম কৰা লাগিব সেইটো কমপ্লিট পিংকত আছিলে এইটো ৰেড হোৱাইটত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব কমপ্লিট পিংক সেইটো আৰু এইটো ৰেড হোৱাইটত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব সেম প্ৰাইচ 250 ৰুপিজ অনলি নেক্সট দুযোৰ খাৰু দেখুৱাব ওলাইছোঁ গিফটিঙৰ কাৰণে বহুত ধুনীয়া এটা কালেকশ্যন একদম ৰিজনেবল প্ৰাইচত কাৰোবাক যদি গিফ্ট কৰিব বিচাৰে লৈ ল'ব পাৰিব একদম ধুনীয়া কালেকশ্যন এটা ডিজাইনটো চাওক খাৰুযোৰৰ ডিজাইনটো চাওক ইমান বেছি ধুনীয়া হয় বিৰাট বেছি ধুনীয়া কালেকশ্যন প্ৰাইচ আহিব অনলি 250 ৰুপিজ যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 250 ৰুপিজত বহুতেই ধুনীয়া এটা কালেকশ্যন ধুনীয়া ষ্ট'ৰেজ বক্সত থাকিব 2.4 আৰু 2.6 সকলে বুকিং কৰিব পাৰিব 2.4 আৰু 2.6 সকলে বুকিং কৰিব পাৰিব ডিজাইনটো এবাৰ চাই লওক ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 2.4 2.6 2.8 লৈ আছে তিনিটা সাইজ যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো তেনেকুৱা বক্সতে থাকিব ধুনীয়াকৈ সেম প্ৰাইচ 250 ৰুপিজত আছে এইটো ধুনীয়াকৈ ষ্টনৰ কাম কৰা আছে নেট ডিজাইনত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটোৰ সাইজ আপোনালোকে 2.2 ৰ পৰা পাব 2.2 2.4 2.6 আৰু 2.8 সকলে ল'ব পাৰিব 2.2 2.2 2.4 আৰু 2. এই খাৰুটো আপোনালোকে 2.2 2.4 2.6 আৰু 2.8 সকলেও ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাট এটা ধুনীয়া কালেকশ্যন অনলি 250 ৰুপিজ লৈ ল'ব পাৰিব গিফটিঙৰ কাৰণে দেখুৱাইছোঁ পাইপ ষ্টাইলত থকা ঢোলটো বিৰাটেই ধুনীয়া কপাৰ পেষ্টৰ হয় এইবোৰ পিন্ধিলে বহুত ধুনীয়া লাগিব মই পিন্ধি কিনে দেখুৱাইছোঁ আৰু কালাৰ অপশ্যনকেইটাও দেখুৱাই যাম যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া আৰু বহুত ট্ৰেণ্ডিং কালেকশ্যন বিচাৰি থকা এটা কালেকশ্যন চিলভাৰ গুণাৰ কাম কৰা যিখিনি ড্ৰেছ থাকে মেখেলা চাদৰ সেইখিনিৰ লগত বহুত ধুনীয়া লাগিব পিন্ধিলে ইয়াৰিংযোৰ হেংগিঙত থাকিব ধুনীয়াকৈ বলমণি দুটা থাকিব পাইপত আছে আৰু ঢোলটো চিলভাৰত এটা হেভি কালেকশ্যন হয় ঢোলটো হেভি থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 650 ৰুপিজ 650 টকা শ্বিপিং ফ্ৰী ধুনীয়া এটা কালেকশ্যন পাই আছে ইয়াৰ কালাৰ অপশ্যনকেইটাও দেখুৱাই গৈছোঁ কোনোবাই যদি পাইপত নলয় টাৰ্চেলত ল'ব বিচাৰে টাৰ্চেলডালো মই দেখুৱাই দি আছোঁ বহুত বেছি শকত ডিঙিৰ যিসকল আছে তেওঁলোকে পাইপটো পিন্ধিলে অসুবিধা পাব গতিকে তেওঁলোকে যদি টাৰ্চেল ল'ম বুলি ভাবে টাৰ্চেলত পিন্ধিব পাৰিব ইয়াৰিংছ সেম থাকিব মাত্ৰ টাৰ্চেলত থাকিব বাকী গোটেইবোৰ সেমে থাকিব পাইপৰ সলনি ধুনীয়াকৈ টাৰ্চেলত দিয়া ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকক টাৰ্চেলত প্ৰয়োজন হৈছে তেতিয়াহ'লে টাৰ্চেলত লৈ ল'ব প্ৰাইচ সেম থাকিব 650 শ্বিপিং ফ্ৰী প্ৰাইচ সেম থাকিব 650 শ্বিপিং ফ্ৰী নেক্সট কালাৰটো আহিব ৰেড কালাৰত যদি আপোনালোকৰ ৰেড কালাৰটো ভাল লাগিছে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ সেমে থাকিব 650 ৰুপিজ 650 শ্বিপিং ফ্ৰী ধুনীয়া এটা কালেকশ্যন পাইছে পাইপ ডিজাইনত বহুতে মৰম লগা বলমণি টাৰ্চেলত থাকিব বলমণি থাকিব ঢোলটো থাকিব এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ৰেড কালাৰত 650 শ্বিপিং ফ্ৰী নেক্সট গ্ৰীণ কালাৰত বলমণিত আছে বাকীখিনি সেমে থাকিব পাইপত থাকিব ইয়াৰিংযোৰ আহিব এইযোৰ কালাৰটোহে বেলেগ গ্ৰীণ কালাৰ আছে গ্ৰীণ কালাৰটো যদি ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 650 অনলি 650 শ্বিপিং ফ্ৰী এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা দেখুৱাইছোঁ এইটো টাৰ্চেলত আছে এইটো ব্লেক কালাৰত আছে ব্লেক কালাৰটো খুব মৰম লাগে ব্লেক কালাৰটো পাইপত নাই বৰ্তমান এইটো টাৰ্চেলত আছে টাৰ্চেলটো ভাল লাগিলে টাৰ্চেলটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 650 ৰুপিজ আৰু শ্বিপিং ফ্ৰী খুব বেছি ধুনীয়া এটা হেভি কোৱালিটি হয় ভাল লাগে নেক্সট কালেকশ্যনটো জাষ্ট ৱাও কালেকশ্যন হয় ইমান বেছি ধুনীয়া এটা কালেকশ্যন চাই লওক ওচৰৰ পৰা কিমান বেছি ধুনীয়া হয় আৰু আপোনালোকে দেখিয়ে গম পাইছে এই ক্ৰিষ্টেলবোৰ কিমান ধুনীয়াকৈ চাইন কৰি আছে বহুত বেছি ধুনীয়া হয় ইয়াৰিংছবোৰ এনেকৈ ষ্টাৰ ডিজাইনত আছে এডি কালেকশ্যন হয় এইবোৰ এডি ষ্টন হয় বহুত ধুনীয়া দেখিছেনে ষ্টাৰকেইটা এনেকৈ 5টা ষ্টাৰ লগোৱা থাকিব ৰেড মণিত আছে আৰু ইয়াৰিংছ দুযোৰ টপত থাকিব ধুনীয়াকৈ পিছফালে টাৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব গলপতা হিচাপত পিন্ধিলে যে ইমান বেছি ধুনীয়া লাগিব আপোনালোকে দেখিয়ে নিশ্চয় ধৰিব পাৰিছে কিমান ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচ আহিব 550 ৰুপিজ অনলি 550 ৰুপিজত বিৰাটেই ধুনীয়া এটা কালেকশ্যন পাই আছে কাৰোবাক যদি গিফ্ট কৰিম বুলি ভাবিছে তেতিয়াহ'লে সোনকালে বুক কৰি ল'ব খুব ধুনীয়া এটা কালেকশ্যন
যেতিয়া আপোনাৰ হাতত পৰিব আপুনি নিজেই পাব ইমান বেছি ধুনীয়া এটা কালেকশ্যন বহুত ধুনীয়া ভাল লাগিলে অনলি 550 ৰুপিছত পাই আছে নেক্সট কালেকশ্যনটো চাওক বহুতে বিচাৰি থকা এটা কালেকশ্যন ৰিষ্টক হৈছে পাইপ ডিজাইনত আছে পিছফালে চেইনত আছে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা থাকিব মই অকণমান লুজকৈ পিন্ধিছোঁ আপোনালোকে আৰু চুটি কৰি ইচ্ছা কৰিলে পিন্ধিব পাৰিব খুব ধুনীয়া কালেকশ্যন দুটা বলমণি থাকিব পাইপত আছে লটাছ ডিজাইনত আছে ইয়াৰিংছবোৰ থাকিব এনেকৈ তিনিখিলা পাতৰ তলত চেইন এডাল থাকিব তলত আকৌ লটাছটো থাকিব যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব খুবেই ধুনীয়া এটা কালেকশ্যন বহুত কাষ্টমাৰে বিচাৰি আছিলে ৰিষ্টক হৈছে এতিয়া বনাই অনা হৈছে আপোনালোকে যদি ল'ব খোজে যিখিনিয়ে ল'ব বিচাৰি আছিলে ল'ব পাৰিব ৰেড কালাৰটো বহুতে বিচাৰি আছিলে এতিয়া আহিছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰাইচ আহিব অনলি 450 ৰুপিজ তলত একেবাৰে শেষত এটা কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক বৰ ধুনীয়া এটা হেভি কালেকশ্যন হয় ব্ৰাইড হিচাপে পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব খুব ধুনীয়া ইয়াৰিংছৰো বহুতেই মৰম লগা যদি আপোনালোকৰ ভাল লাগে এই কালেকশ্যনটো ওচৰৰ পৰা দেখুৱাইছোঁ এবাৰ কিমান বেছি ধুনীয়া আপোনালোকে ধৰিব পাৰিছে বহুত ধুনীয়া ব্ৰাইড হিচাপে পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব প্ৰাইচ আহিব অনলি 370 ৰুপিজ প্ৰাইচ আহিব অনলি 370 ৰুপিজ সোনকালে বুক কৰি ল'ব মাত্ৰ 370 টকাত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে প্ৰত্যেকটো ভিডিঅ'ৰ দৰে আজিও মই মোৰ ভিডিঅ'ত কমেণ্ট কৰা তিনিগৰাকী ব্যক্তিৰ নাম উল্লেখ কৰিব বিচাৰিছোঁ আপোনালোক সকলোৱে কমেণ্ট কৰে তাৰ ভিতৰত মই তিনিগৰাকী নাম ল'বৰ কাৰণে চেষ্টা কৰোঁ আজিও তেখেতসকলৰ তিনিগৰাকী নাম ল'ব বিচাৰিছোঁ আকাশী মই পাওঁ তেখেতে কমেণ্ট কৰে আৰু মোৰ পৰা তেখেতে বস্তু লৈছিলে ৰিভিউ দিছে ধুনীয়াকৈ আৰু আপোনালোকৰ এটা সৰু ৰিভিউৱে বহুখিনি হেল্প কৰে মোৰ লগতে আৰু যিখিনি নতুনকৈ কাষ্টমাৰ হ'ব গৈ আছে মোৰ ভিডিঅ' চাই আছে তেওঁলোক মোৰ ফেমিলি মেম্বাৰ হ'ব গৈ আছে তেওঁলোকৰ এটা হেল্প হয় গতিকে আপোনালোকেও ৰিভিউবোৰ দিব মই ফাৰ্ষ্ট নাম লৈছোঁ আকাশী তেখেতৰ এটা ৰিভিউৰ বাবে বহুখিনি হেল্প হৈছে বহুখিনি মানুহৰ লৈ কেনেকুৱা পাইছে তেখেতে কমেণ্ট কৰিছে ছেকেণ্ড নামটো লৈছোঁ মিতালী ৰাজখোৱা কমেণ্ট কৰিছে ভাল লগা বুলি কেনে গৰাকী প্ৰায় ভিডিঅ'ত মোৰ কমেণ্ট কৰে তেখেতৰ নামটো নাজানো যিহেতু ইউজাৰ আইডিটোহে আছে আপোনালৈ বহুত বেছি ধন্যবাদ মই গম পাইছে থেংক ইউ সদায় মোৰ ভিডিঅ'ত কমেণ্ট কৰি থকাৰ বাবে আৰু কৈ থাকিব নেক্সট ভিডিঅ'ত আপোনালোকৰো নামবোৰ ল'বৰ কাৰণে চেষ্টা কৰিম